Subscribe korok Aakhol the Assamese Kitchen channel to bell icon to press korok latest video notification pon prothome paboloi. Hello everyone, mura khololoi apnalok hokoloke punorbar sagotom janai aji recipe video to arambha koribole loisu. Aji apnalokor usoroloi rongalao agor logot kothal gutir bhajir eta sundor recipe loi ahisu. Kothal guti khai ami hokoloe bhal paunu hoyne beya pamane hoyto nola boi gutike bolokson sundor recipe tuloi ami agbaru. Rongalao agor logot kothal gutir bhaji banaboloi eya moi loi loisu rongalar ak kati pelai এয়া হৰু হৰু পাতবোৰ মিহিকৈ কুটি লৈছো আৰু থাৰিবোৰ লৈছো কমলিয়া আৰু এয়া লৈছো কঠাল গুটি হৰু হৰুকৈ কাটি লৈছো এয়া টুকুৰা কৰি লৈছো আৰু লৈছো এয়া এটা পিয়াজ আৰু এয়া নহৰু পেষ্ট আৰু দুটা শুকান জলকিয়া জলা যিমান খোৱা হয় সেই অনুসৰি ললে হল এতিয়া কেৰাহী তেল দি তেল গৰম হোৱাত দিছো পাঁচফুৰণ অলপ এটা পাঁচফুৰণখিনি ফুটাই লব লাগিব পাঁচফুৰণ খিনি ফুটি উঠাত দিছো ইয়া কাটি থোৱা পিয়াজটো লৰাই দিছো অলপ হাই ফ্লেমতে পিয়াজখিনি ভাজি লম এতিয়া দিছো নহৰুৰ পেষ্টখিনি নহৰুখিনি এতিয়া কেঁচা গোন্ধটো যোৱালৈকে ভাজি লম নহৰু ভাজি হোৱাত দি দিছো এয়া শুকান জলকীয়া দুটা জলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়া দিলেই হ'ল এতিয়া এইখিনি ভালকৈ ভাজি ল'ম আৰু দিছোঁ এতিয়া জোখমতে হালধি আৰু সোৱাদ অনুসৰি নিমখ লৰাই দিছোঁ আকৌ এই ভাজিখনত পাঁচফুৰণ নহৰু আৰু শুকান জলকীয়াৰ টেষ্টটো আনে বেলেগ মছলাৰ প্ৰয়োজন নাইকিয়া এতিয়া এইখিনি ভাজি হোৱাত ইয়াত এতিয়া আমি ৰঙালাওৰ আগখিনি দি দিম অলপ ৰঙালাও আগ দি পেলাই অকণমান লৰাই ল'ম নহ'লে পিঁয়াজখিনি জ্বলি যাবগৈ পাৰে এটা পটককে অকণমান লৰাই লৈছোঁ এতিয়া বাকী থকা আগখিনিও দি দিলোঁ এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লৰাই দিছোঁ প্ৰথমতে হাই ফ্লেমত ভাজি ল'ম তাৰপিছত ফ্লেমটো দুই মিনিটমানৰ পিছত মিডিয়াম কৰি দিব লাগিব আৰু ইয়াত কঁঠাল গুটিখিনি সিজাই পেলাইও দিব পৰা যায় আৰু ইয়াত কঁঠাল গুটিখিনি সিজাই পেলাইও ব্যৱহাৰ কৰিব পৰা যায় মই কেঁচাকেই ব্যৱহাৰ কৰিম এতিয়া কেঁচাকৈ লৈছোঁ যিহেতু মই কঁঠাল গুটিখিনি লগতেই দি দিছোঁ কাৰণ কঁঠাল গুটি সিজিবলৈ অলপ সময় লাগে গতিকে ৰঙালাও আগখিনি দিয়াৰ পিছতে কঁঠাল গুটি দি দিছোঁ আৰু যদি কঁঠাল গুটিখিনি আগতীয়াকৈ বইল কৰি লোৱা হয় তেনেহ'লে অলপ দেৰিকৈ দিলেও হ'ল মই ৰঙালাও আগৰ লগতে দি পেলাই ভালকৈ লৰাই দিছোঁ আৰু সৰু সৰুকৈ কাটি দিব লাগে কঁঠাল গুটিখিনি তেতিয়া সোনকালে সিজে এতিয়া ইয়াত ঢাকোন লগাই দিম সিজিবৰ কাৰণে আৰু ইয়াত দুই তিনি মিনিটমান সময় সিজিবলৈ দিলোঁ এতিয়া আকৌ এবাৰ লৰাই দিম এতিয়া মিডিয়াম ফ্লেমত সিজিবলৈ দি আছোঁ লৰাই পেলাই পুনৰ ঢাকোন লগাই দিব লাগিব এতিয়া পুনৰ আকৌ এয়া লৰাবলৈ লৈছোঁ দুই মিনিটমানৰ মূৰে মূৰে ঢাকোন উদঙাই লৰাই থাকিব লাগিব নহ'লে জ্বলি যাবগৈ যিহেতু ফ্লেমটো একেবাৰে ল'ত থোৱা নাই মিডিয়ামত থৈছোঁ কাৰণ কঁঠাল গুটিখিনি সিজিব লাগিব ৰঙালাও আগটো সোনকালে সিজি যায় কিন্তু কঁঠাল গুটি সিজোতে অকণমান টাইম লাগে কঁঠাল গুটিখিনি আগতীয়াকৈ সিজাই ল'লে অকণমান দীঘলীয়া প্ৰচেছ হৈ যায় সেইকাৰণে শ্বৰ্টকাট মাৰিবলৈ এনেকৈ কঁঠাল গুটিখিনি সৰু সৰুকৈ কাটি দিলেই হ'ল এতিয়া অকণমান ৰঙালাও আগৰ ঠাৰি আৰু কঁঠাল গুটি সিজিবলৈ মই পানী দি দিছোঁ বহুত বেছি পানী দিয়া নাই অকণমান পানী দিছোঁ পানী দি পেলাই এবাৰ লৰাই দি পুনৰ ঢাকোন লগাই দিম আৰু ফ্লেমটো মিডিয়ামতে ৰাখিম এয়া লৰাই দিলোঁ এতিয়া ঢাকোন লগাই দিম আকৌ সিজিবৰ কাৰণে আৰু এয়া মাজে মাজে ঢাকোন উদঙাই উদঙাই দুই তিনি মিনিটমানৰ মূৰে মূৰে লৰাই আছোঁ এনেকৈ পোন্ধৰ মিনিটমান সময় ভাজিব লাগিব আৰু এয়া পোন্ধৰ মিনিটমান সময় ঢাকোন লগাই লগাই ভজাৰ পিছত এয়া পুনৰ লৰাবলৈ লৈছোঁ আৰু যিখিনি পানী দিছিলোঁ সেই পানীখিনিও শুকাই আহিছে দেখিছেনে আৰু ৰঙালাওৰ আগ আৰু কঁঠাল গুটিখিনিও সম্পূৰ্ণকৈ সিজি গ'ল গতিকে যিটো জোখত ৰাখিম বুলি ভাবিছিলোঁ সেইখিনি হৈ গৈছে গতিকে এতিয়া মই গেছ অফ কৰি দিম আৰু দেখিবলৈ খুব সুন্দৰ হৈছে আৰু ৰঙালাও আগৰ লগত কঁঠাল গুটিৰ যিটো টেষ্ট ওলায় সেইটো সকলোৱে জানে মই ক'বই নালাগে আৰু এয়া ৰঙালাও আগৰ লগত কঁঠাল গুটিৰ ভাজি ৰেডি হৈ গ'ল পৰিৱেশন কৰিবলৈ একেবাৰে চিম্পুলকৈ আপোনালোকলৈ ৰেচিপিটো আগবঢ়ালোঁ
গতিকে ৰেচিপিটো যদি ভাল লাগিলে তেনেহলে লাইক কমেন্ট আৰু শেয়ার কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপি ভিডিঅৰ নোটিফিকেশন সমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ।